shoot family. At the shoot family. Down to the Jinnah. Let's go now, come on, come on, Jinnah. Let's go now, come on, come on, Jinnah. আমি আপাইছো বেলা মেবি রমেশকে নিয়ে বাজার চালাই দেখি আমি বাজার না ভুল প্রথমে আনি ওই জামা দিকে যান আমার যে লাগি জায়গা পানি থাকতো প্রথমে আমি কাজ করে ওই জামা ফোন করার সাথে আমি পছন্দ করে রাখবাই মুক্তি পথ যাবে বলে আমি জানাইছি Lasitana Zindabad! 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 রামচন্দ্রগড়
যিটো আৰু তেখেতক এখন ডিমাচাসকলে কওক এই জনজাতি আৰু জনগোষ্ঠীসমূহ নিজৰ উপাদানসমূহ যথেষ্ট শক্তিশালীভাৱে অতি প্ৰবলভাৱে ধৰি ৰাখিছে। আমাৰ বেলিকা আমি মন কৰিছো যে বিভিন্ন দোহাই দি মোৰ পন্থা বেলে মই এতিয়া কৈ দিলে মানুহে আকৌ সেইটোতে হিট কৰিব, গতিকে কৈ নিদিব। পন্থা বেলেগ লোৱাৰ লগে লগে কি হয়, পন্থাটো বেলেগ লোৱাৰ লগে লগে নিজৰ ঘৰৰ এই মৃতকৰ প্ৰতি সন্মান জনোৱাটো, তৰ্পণ জনোৱাটো আমি বাদ দি দিম। কোনোবাই ক'ব পাৰে যে মানুহটোতো উপাধি বাইলুং লিখে, জন্মসূত্ৰেতো পুৰোহিত বংশৰ মোহন দেওধাই বাইলুঙৰ ল'ৰা ক'বই, কিন্তু আচলতে এইটো মোহন দেওধাই বাইলুঙৰে কাম নহয়। পৰম্পৰা লোকাচাৰটো মোহন দেওধাই বাইলুং বা আন কোনোবাই গগৈ, গোহাঁই, ফুকন তেনেকৈ যে লৈ থাকিব লাগিব বুলি কথা নাই। কথাটো হ'ল এই নিয়মখিনিক সাৰোগত কৰি আগবাঢ়ি আৰু এইখিনি আমাৰ আজিৰ প্ৰজন্মই জনা কৰি আমি তেওঁলোকৰ সৈতে চিনাকি কৰি দিয়াটো খুব দৰকাৰ, অতি দৰকাৰ। মেডাম মেফি অলপ দিন আগলৈকে অৱশ্যে এতিয়া অলপ ভাল হৈছে। অলপ দিন আগলৈকে মেডাম মেফি সন্দৰ্ভত বহু কটু কথা শুনিছিলোঁ বহু মানুহৰ মুখত, যিটো আমাৰ সন্মানীয় মন্ত্ৰী মহোদয়ে কৈ গৈছিল। এটা সময়ত তেনেধৰণৰ কথা বতৰা হৈছিল, ভোজ ভাত প্ৰাধান্য পাইছিল। বহুতে কথাখিনি কিয় অনুভৱ কৰে মই নাজানো। আচলতে ভোজ ভাতৰ কাৰণে মেডাম মেফি নহয়। মেডাম মেফিত আমি জ্ঞাতিবৰ্গ সমবেত হৈছো, অতিথিসকল আহিছে, সমাজখন আহিছে, একেলগে এসাঁজ প্ৰীতি ভোজ আমি খাম। সেইকাৰণেহে ভোজ ভাত খাবৰ কাৰণে মেডাম মেফি। মেডাম মেফিত জ্ঞাতি আৰু সমাজখন আগবাঢ়ি আহে, সমবেত হয়, একেলগে এসাঁজ খায়। সেইকাৰণেহে আচলতে এই গোটেই ব্যৱস্থাপনাটো হয়। কিন্তু ভোজ ভাত সৰ্বস্ব যেতিয়া হৈ গৈ কথা বতৰাবোৰ, এবাৰ মোৰ দেখি ইমান বেয়া লাগিছিলে ধেমাজিলৈ যাওঁতে। মানুহ ইমান সুন্দৰকৈ কথা কৈ আছে, মেডাম মেফি সন্দৰ্ভত বৰ্ণনা দি আছে, লোকাচাৰ সন্দৰ্ভত কথা কৈ আছে, বুৰঞ্জী সন্দৰ্ভত কথা কৈ আছে। মানুহৰ দৌৰা দৌৰি লাগিছে খোৱা বুদ্ধি চলাইছে, চব পাতিব লাগে।